ৰাতিপুৱা সময় 5টামান বাজিছে বৰষুণ দি আছে আজি এসপ্তাহমান হ'ল বৰষুণ দিয়ে আছে কমাই নাই অসমৰ বিভিন্ন ঠাইত বানপানী হৈছে গুৱাহাটী মহানগৰীতো কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে আমাৰ পাঠশালাতো বানপানী হৈছে ঠাই বিশেষে 4 দিনমান আগতে বহুত বেছি গৰম আছিল এতিয়া কম্বল উৰিবলগীয়া অৱস্থা হৈছে ঠাণ্ডা বহুত বাঢ়ি গৈছে বৰষুণৰ ফলত ছাতি লৈ গৈ আছোঁ বলক আমি বানপানীৰ পৰিৱেশ চাওঁ কেনেকুৱা অৱস্থা হৈছে মানুহৰ বলক হাইৱেৰ কাষেৰে গৈ আছোঁ এইবিলাক চব নলাবিলাকো ভৰ্তি হৈ গৈছে পানীৰে বহুত বেছি বৰষুণ দি আছে অলপ বৰষুণটো কমক ৰ'ব যেতিয়া বৰষুণ কমিব তেতিয়া আকৌ আহিম চাই থাকিব শুনিছোঁ যে পাঠশালাৰ ওচৰতে থকা ভৌকামাৰী আৰু তালতলৰ পিনে পহুমাৰা জানৰ বান্ধ ভাঙিছে সেয়েহে বাছেৰে এতিয়া তালৈ গৈ আছোঁ বলক অসমৰ সকলো ঠাইতে বানপানী হৈছে আমাৰ ইয়াতো বানপানী হৈছে আৰু নেৰানেপেৰা বৰষুণ দি আছে আজি এসপ্তাহ ধৰি বৰষুণ দি আছে তাৰ ফলত বানপানী হৈছে আৰু এতিয়াও বৰষুণে দি আছে চাওক আমাৰ বজালি অঞ্চলতো সকলো পিনে পানী হৈছে মই আছোঁ বৰ্তমান বজালিৰ তালতলত আছোঁ চাওক এইখন এনে অভাৰব্ৰিজ তালতলত থকা এইখন অভাৰব্ৰিজ এইখন আৰু দলংখনো ভাল লাগে তালতলৰ এইখন এই ব্ৰহ্মপুত্ৰৰ দৰে দেখা পোৱা যায় দলংখন উঠিম ৰ'ব দলংখনত এবাৰ ৰেল লাইন এইটো আৰু এইখন দলংখন এইটো চাওক এইটো এটা ৰাস্তা আছিল কিন্তু এতিয়া পানীৰে পৰিপূৰ্ণ হৈ পৰিছে ঠাইখিনি আৰু বান্ধ ভাঙিছে সেইপিনে বান্ধ ভাঙিছে এইটো ৰাস্তা আছিল ৰাস্তাটো একেবাৰে ডুব গৈছে পানীৰে সেইপিনে চব বানপানীৰ ফলত ঘৰ দুৱাৰ সকলো ডুব গৈছে পানীত সেয়েহে তাত ৰিলিফ কেম্প সেইটো দেখা পাইছোঁ তেওঁলোক বৰ্ণাঢ্যসকল ইয়াত আহি আশ্ৰয় লৈছে এইবিলাক চব ৰিলিফ কেম্পত মানুহ আহি আছে নাকি আজি সেয়া চব তেওঁলোকে ভেল বনাই লৈছে এতিয়া সেইখন দলঙৰ ওপৰত উঠিম সেইপিনে আছে চিৰিৰে এতিয়া ওপৰলৈ উঠি যাম চব বানপানীৰ সময়ত ইয়াত গৰু ইয়াত আশ্ৰয় দিয়া হৈছে চব সেইপিনে চব পানী চব বানপানী বৰষুণ একেবাৰে তীব্ৰ গতিত বৰষুণ দি আছে অৱশেষত আহি পালোঁ ফ্লাইঅভাৰৰ ওপৰত আহি পালোঁ এতিয়া সেইখন দলং ওচৰৰ পৰা চাম আৰু সেইপিনে চব বানপানী
ব্ৰহ্মপুত্ৰ দলং যেন পায় আপোনালোকে চাওকচোন দলঙৰ ওপৰেদি ট্ৰাক বোলে দলংখন কিবা লৰি যায় মাজত খুটাও নাই কেৱল এই ষ্টিলেৰে বনাইছে দলংখন চাওক মজা দলং মজা আৰু বহুত মানুহ ইয়াত সেলফি উঠিবলৈ আহে ল'ৰা ছোৱালীবিলাকে ইয়াত সেলফি উঠিবলৈ আহে বানপীড়িত লোকসকল তাত আশ্ৰয় লৈ আছে এটা সুন্দৰ দৃশ্য দেখুৱাই দিছোঁ চাওক দলঙৰ তলেৰে ৰেল গৈ আছে ৰেল চাওক তলেৰে ৰেল গৈ আছে ওপৰত দলঙৰে ট্ৰাক গৈ আছে চাওক সুন্দৰ পৰিৱেশ সুন্দৰ দৃশ্য এইটো চাওক এইটো চাওক সেইটো ৰাস্তাৰ তল গৈছে সেইপিনে বহুমাৰা জানৰ বান্ধ ভাঙিছে সেয়েহে পানীৰ ঢৌ চাওক আপোনালোকে পানীৰ ঢৌ চাওক তীব্ৰ গতিত পানী আহি আছে সেইপিনৰ পৰা তলপিনেৰে সেইপিনৰ পৰা তীব্ৰ গতিত পানী আহি আছে এইটো ঘৰ চাওক পানীৰ একেবাৰে তলত গৈছে আধা ডুব গৈছে আৰু দুদিনমান বৰষুণ দিলে আধা ডুব যাব চাওক চৰকাৰে নিশ্চয় এওঁলোকক সহায় কৰিব এইখন চাওক ডুমুৰিয়াত থকা জনতা হাইস্কুল স্কুলৰ চৌহদতো পানী সোমাইছে সেইপিনে চাওক পানীয়ে পানী হৈ গৈছে চবপিনে এতিয়া হাইৰোডৰ মেইন ৰোডৰ পৰা নামি অলপ সেইপিনে যাম সেইপিনে অলপ চাপৰ ঠাই আৰু এইপিনে পানীও বহুত বেছি পানী হৈছে চাওক মথাউৰিটো সেইপিনে ভাঙিছে সেয়েহে সেইপিনৰ পৰা আহি আছে পানী আৰু বৰষুণো দি আছে দেখাটো পাইছেই তীব্ৰ গতিত বৰষুণ আহি আছে আৰু এইপিনে চাওক পথাৰখন পানীৰে ভৰ্তি হৈ গৈছে দূৰ দূৰণিলৈ পানীয়ে দেখা পোৱা যায় গীতাশ্ৰমৰ চৌহদতো পানী হৈছে তাত মাঘৰ মাহত সুন্দৰ ধাৰ্মিক অনুষ্ঠান এটা হয় যেতিয়া অনুষ্ঠানটো হ'ব তেতিয়া আহি ইয়াত ভিডিঅ' এটা বনাম ৰ'ব আজি বৰষুণৰ বতৰত ফাৰ্ষ্ট ভিডিঅ' বনাইছোঁ ভিডিঅ'টো ইমানখিনি আছে চোৱাৰ কাৰণে ধন্যবাদ থেংক ইউ